পুনেতা রিসোর্ট খুলি আছে ইয়াতে দিস ওয়ে টু লিখা আছে দিস ওয়ে টু বড়োলেন হেরিটেজ এগ্রো ট্যুরিজম জৰদেহা গাৰো বস্তি ওদালগুৰি ওদালগুৰি ডিষ্ট্ৰিক্টত আছোঁ বৰ্তমান আমি তো এইখিনি গোটেই এখন গাঁও হয় তো অনুপে জনাব অলপ অনুপে লৈ আহিছে মোক যিহেতু অনুপ ভাই ইয়াতে কি আছে একচুৱেলি ইয়াতে টুৰিজিম মানে ৰিজৰ্ট চিষ্টেম টুৰিজিমৰ বস্তু বনাই আছে বড়োলেন হেৰিটেজ এগ্ৰ' টুৰিজিম বুলি কিনে তো ইয়াতে যিবিলাক আমাৰ আউট অফ চাইডৰ টুৰিষ্ট হ'ব সেইবিলাক ইয়াতে ষ্টে কৰিব পাৰিব বাকী গোটেইখিনি এৰিয়া মানে হিলি এৰিয়া হয় আৰু গোটেইখিনি মানে যিখিনি এৰিয়াত যিটো টুৰিজিম খোলা হৈছে আৰু সেইটো এৰিয়াত গোটেই মানে খেতিৰে ভৰ্তি চ' গাইজ ৱেলকাম বেক টু মাই চেনেল আৰু আজি মই আছোঁ ওদালগুৰি ডিষ্ট্ৰিক্টত ওদালগুৰিত দেখিছা মোৰ পিছফালে লিখা আছে গাৰো বস্তি চ' মই আজি আহিছোঁ এটা নতুন ঠাইত নতুন প্লেচ এটা হৈ আছে ইয়াতে টুৰিজিমৰ কাৰণে আৰু আপোনালোকে ইয়াতে আহি এনজয় কৰিব পাৰে এভৰিথিং আছে ইয়াতে আৰু মই বৰ্তমান এইফালে একচুৱেলি ওদালগুৰি একটো ভূটান পৰি যায় ভূটানৰ এণ্ড অফ দ্য ভূটান পৰি যায় পূৰা শেষত তো ভূটানৰ সীমাত আছোঁ আমি তো মানে তাতে বহুত বস্তু লগাইছে অনুপ ভাই আছে মোৰ লগত অনুপ ভাই লৈ যাব আৰু গমটো পালে অনুপ ভাই কিবা কিবি ক'লে আপোনালোকক তো বলকচোন অনুপ ভাইৰ লগতে যাওঁ অনুপ ভাই এইফালেদি মোক লৈ যাব তো বড়োলেন টুৰিজিমে কি কি কৰি আছে আমাৰ তো দেখাওঁ আৰু এইফালে এটা টুৰিষ্ট স্পট খুলিছে নতুনকৈ তো টুৰিষ্ট স্পটটো দেখাওঁগৈ অলপ অনুপ ভাইৰ লগত অনুপ ভাই আমি যদি আহোঁ ইয়ালৈ কোনফালেদি আহিব লাগিব মানে আহিব লাগিলে ফাৰ্ষ্ট ফাৰ্ষ্ট ওদালগুৰি গলমা বুলি কয় গলমা চক গলমা চকৰ পৰা ডাইৰেক্ট লেফ্ট গাৰোবস্তি লুকুমকে চিধা লাইন বাঢ়ি ফুলবাৰী লাইন অ'কে গাইজ অনুপে ক'লে যিহেতু ফুলবাৰী লাইন ওদালগুৰি ফুলবাৰী লাইন হৈ কিনে আহিব লাগিব গাৰোবস্তি তো চাওঁ পৰিৱেশ কি ধুনীয়া খেতি এইফালে আপুনি ইয়াতে সুধিব পাৰে তেওঁলোকে কৈ দিব আপোনালোকক তো এয়া মজা লাগিছে না ঘৰটো আৰু এইফালে চব কি আছে ৰ'দটো পৰিছে তো এইখন গেট ধুনীয়াকৈ লিখা আছে ধুনীয়া মামা তো এয়া ৱেলকাম টু ৱেলকাম টু বড়োলেন হেৰিটেজ এগ্ৰ' টুৰিজিম তো একচুৱেলি লাইটটো উল্টা ফলাব পৰিছে ৱেলকাম টু তো কি ধুনীয়াকৈ লিখা গৈছে চাওক এই ঘাঁহত তো এইয়া চাওক কি ধুনীয়াকৈ লিখিছে ৱেলকাম টু মজা এইটো মজা লাগিছে দেই তো চ' গাইজ কি মজা লাগিছে এইখিনি তো এইফালে আমি ওপৰত যাম তো এইটো আমাৰ গেট এনেকুৱা গেটটো ধুনীয়াকৈ সজোৱা গৈছে তো এইফালেদি যাওঁ আৰু সেইফালে ওপৰত বোলে বেঙেনা খেতি আছে আৰু ধুনীয়া কটেজটো ধুনীয়া লাগিছে দেই এইটো এণ্ট্ৰি পইণ্টত তো বলক অনুপ ভাইৰ লগত ওপৰত যাম এইপিনে তো নতুনকৈ খুলিব তো ধুনীয়া ঘৰ তো এইফালে খেতি কৰি থৈ দিছে এইফালেও খেতি কৰা আছে সেইপিনে ধুনীয়া ঘৰ এটা বনাইছে তো এইফালে ফাৰ্মো আছে একচুৱেলি এক গুলি দুচিকাৰ হৈ আছে আৰু এই চাই পৰিৱেশ কি ধুনীয়া ওপৰৰ পৰা দেখাইছোঁ অলপ এইখিনি এৰিয়া পাৰ্কিঙৰ কাৰণে যথেষ্ট আছে জেগা তো বনাইহে আছে বৰ্তমান আহিব পাৰে আপোনালোকে এনজয় কৰিবৰ কাৰণে আৰু ওপৰত কি কি আছে দেখাম মাকৈ খেতিও কৰিছোঁ চব এইবিলাক চব মাকৈ খেতি মাকৈ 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 এইবিলাক ড্ৰেগন ফ্ৰুট এই ড্ৰেগন ফ্ৰুট ৰুইছে চব মোৰ ঘৰতো আছে ড্ৰেগন ফ্ৰুইট তেনেকুৱা আৰু ইয়াত চব ড্ৰেগন ফ্ৰুইট ড্ৰেগন ফ্ৰুইট ড্ৰেগন ফ্ৰুইট মাকৈ আৰু ড্ৰেগন ফ্ৰুইট এইবিলাক চব এই যে পোষ্টবিলাক দেখিছে এই পোষ্টবিলাক এইবিলাক পোষ্টত ড্ৰেগন ফ্ৰুইট ৰুইছে একচুৱেলি আৰু মাকৈ আছে লগত তো এইফালেও মাকৈ এইফালেও হ'ব হালধি গছ মানে ট'টেলি বেঙেনা এইফালে তলত মই যে দেখাইছিলোঁ প্লাষ্টিপাৰ্টিত সেইখিনি বেঙেনা হয় তো এয়া আৰু ধুনীয়া ধুনীয়া সৰু সৰু কটেজ এয়া ৰাতি থকাৰ কাৰণে সৰু সৰু কটেজ বনাইছে চব কি ধুনীয়া সৰু সৰু কটেজ অলপ অলপ ঠাইত আছে মানে আপুনি যদি নেচাৰেল বিউটি ভাল পায় বা অলপ এই চাওক ধুনীয়া ধুনীয়া কটেজ বনাইছে এইফালে আপোনালোকে যদি ভাল পায় অলপ ডিজাইন
ইফালে মানে কি হল ডাইরেক্ট অনুপক কৈছো এবাৰ জায়গা যাম প্ৰথম তো ইফালে অনুপতে বনাইছিলে যেহেতু তো গাইজ অনুপতে বনাইছে এইয়া সব একদম জায়গাত আহি গৈছো অনুভূতে বনাইছে বাৰ্মা ব্ৰিজ এয়া বাৰ্মা ব্ৰিজ বনাইছে অনুভূতে ধুনীয়াকে ডাঙৰ ডাঙৰ টায়াৰ আনি আৰু এই হয় বাৰ্মা ব্ৰিজ আপোনালোকে যদি এনজয় কৰিব বিচাৰিছে যদি একৰাতি নিজানত অলপ টাউনে সব গাইজ বাইকখন পড়ি গেল একবার চাই আহ সব কে অনুপ কি হুয়া বাইক গির গিয়া আই আরে হেলমেট হে মই লে দে এনে কে ব্যাক করে কেন আজা রে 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 ব্যাক আজি আছো মই টুরিজম এগ্রো টুরিজম দেখালো আপনার গেট সেট ইতিয়া আহিছো এনেকুয়া একটা জায়গা মানে নতুনকে হয়ে আছে টুরিজম ওদালগুড়ি বড়োলিন টুরিজমর আন্ডার বড়োলিন টুরিজম আর সব বলক এইটু মই আছো বর্তমান এটা সাংঘর এখন আর ধুনিয়াকে বনাইছে সাংঘরটো বাইরের পর দেখাম কিন্তু আগতে চাও এইখন গাঁও আর ওদালগুড়ি ডিস্ট্রিক্টর এখন আমি যত আছো ফুলবাড়ি বলে কয় ভুটানের বর্ডারের লগত আর সব কি ধুনিয়াকে খেতে করছে খেতেখিনি দেখাও আপনার সব খেতি করেছে মানে কি ধুনিয়া খেতি করেছে সব ইয়াক খেতি মানে ধান রুইছে একচুয়ালি এনেকা লাগে ঝুম কাল্টিভেশন টাইপর মানে লেয়ার্স বাই লেয়ার্স আছে উপর তল উপর তলকে লেয়ার্স আছে আহকসন বল যেটা যাও আমি কি কি বনাইছে অনুপতে চাও আর অলপ এইফালে ডাইরেক্ট পার হব পারে তো মই জানি কি পারছো তেনে অনুপ ভাইতে টাইম আপোনালোকে যেতিয়া আহিব ফ্রেন্ডস সার্কেল লগত বা ফ্যামিলি লগত অলপ সময় আপোনালোকে হয়তো ইয়াতে টাইম স্পেন্ড কৰিব পাৰিব বা ইয়াতে ধুনীয়াকে টায়াৰৰ ওপৰত খেলিব পাৰিব তো অনুপ ভাই আৰু কি বনাইছা চাওঁ হা তো অনুপ ভাই বনাইছে আৰু এটা বস্তু অনুপ ভাই বৰ্মা ব্ৰিজ আপোনালোকে এনেকৈ এনজয় ল'ব পাৰে বৰ্মা ব্ৰিজত উঠি কেনে আপোনালোকে ধুনীয়াকৈ এনজয় কৰিব পাৰে বাট এখন চিলড্ৰেনছৰ কাৰণে ডাঙৰ উঠিব পাৰে ডাঙৰ পাৰে বৰ্মা ব্ৰিজ বনাইছে ধুনীয়াকৈ আৰু মানে এডভেঞ্চাৰ ইভেণ্ট টোটেলি এডভেঞ্চাৰ এক্টিভিটিজ আৰু লগত খোৱা লোৱাও আছে ইয়াতে থকাও আছে ব্যৱস্থা বনাই আছে নতুনকৈ তো আপোনালোকে ইয়াতে ধুনীয়াকৈ থকা লোৱা খোৱা এভৰিথিং পাব আৰু যদি ঘৰত স্পেচ নাই খেলিব খেলিলে বেছি সৰু চলিবিলাকৰ আজিকালি বেলেগ বেলেগ গেমছ থাকে মোবাইলত গেমত লাগি থাকে কিন্তু মোবাইলৰ বাহিৰতেও ধুনীয়া ধুনীয়া গেম আছে যিহেতু অনুপ ভাই বনাইছে টায়াৰৰ ওপৰত তো অনুপ ভাই টায়াৰ ব্ৰিজ এইটো কয় বনাইছে বঢ়িয়াকে আৰু ফ্ৰেম আছে লোহা আৰু টায়াৰ দিছে ৰছি দি বনাইছে ধুনীয়াকে এইফালে দি কিন্তু নামিব সেইফালে লাগিব মই এইফালে দি নামিম যে শ্বৰ্টকাট মাৰিম কিয়কি আপোনালোকৰ বস্তু দেখাব আছে আৰু এইফালে চিৰি লাগিব তো এইফালে অনুপ ভাই বনাইছে আৰু এটা বস্তু তো অনুপ ভাই এইটো কাৰ হয় ঠাইটো এইটো একচুৱেলি আমি জনামতে বিমল বুলি কেনে জানো একচুৱেলি অনাৰটো কিমান তেনেকৈ নাজানো আৰু একচুৱেলি চৰকাৰী বুলি কৈছে হয় তো বনাই আছে তেওঁলোকে ইয়াতে ধুনীয়াকৈ এটা মানে পদক্ষেপ এটা হাতত লৈছে এইখিনি বনোৱা তো এইফালে এইটো কি বুলি কয় ভাই এইটো টায়াৰ ক্ৰছিং
তো অনুপ ভাই এটো লৈছে ইফালে এইটো সাইড দিস ইজ ফ্রন্ট সাইড যে আপোনালকে দেখে গেম বিলাক যেনেকে ওয়ারিয়ার্স তো আপোনালকে ইয়াতে উঠি এনেকে উঠি ইফালে পৰা উঠি এটো পৰা উঠি কো এনেকে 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 পানী এটো হ'ব লাগিব আচ্ছা অনুপ ভাই এটো কি হ'ব এটো এটো হল কাঠৰ ব্রিজ এটো কাঠৰ ব্রিজ তো সেম টাইৰৰ নিচাকে এটো কাঠৰ ব্রিজ বনাইছে তো ইয়াৰ উঠাটো ইফালে দি তো আপোনালোকে ইফালে লেডাৰ বাৰী তেনেকৈ বাৰ্মা ব্ৰিজ টাইৰৰ আছিলে ৰখি আছিলে তো অনুভায় এখন হ'ল কাঠৰ ব্রিজ আপোনালোকে এনেকৈ ধুনীয়াকৈ হেংগিং ব্রিজ কাঠৰ তো এনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ খেলিব পাৰে আহিব পাৰে তো বেছি নাযাওঁ মোৰ ভয় লাগি আছে কি হিলি আছে অলপ বাট সেফটি আছে দে তলত নপৰে দেখি হাইট নাই তো এয়া হেংগিং ব্রিজ তো অনু ভাই আৰু এইটো কি বুলি কয় এইটো যেনেকুৱা কামাণ্ডো নেট বনোৱা আছিল তেনেকুৱা এইটো টায়াৰৰ নেট এনেকৈ উঠি পাৰ যাব আৰু এইফালে ঝুলনা আৰু আপোনালোকে কামাণ্ডবিলাকে দেখা পায় আহি কিনে যদি ইয়াতে এনেকৈ ধুই ৰাস্তাবিলাকে ওলমাই দি কিনে এনেকৈ লুটি লুটি ওপৰত এনেকৈ উঠিব পাৰিব ধুনীয়াকৈ তো একেলগত আছে আৰু চেম এনেকৈ ক্ৰচিং কৰি কিনে এইফালে এইফালে দিও এনেকৈ এনেকৈ চাব পাৰিব উঠি কিনে তো বিভিন্ন বস্তু বনাইছে ধুনীয়াকৈ ভাল লাগিছে আৰু বনাই আছে এটা এটাকৈ তো বেলেগে কোনো কওঁ ব্যস্ত থাকি আৰু অপেনিং কেতিয়া হ'ব অপেনিংটো টাইম হেৰি কৰা নাই কাৰণ এম এল এ আহিবতো ইয়াতে অপেনিং কৰা নাই তো অপেনিঙৰ কোনো এতিয়ালৈকে ডিচিজন লোৱা নাই কিয়কি আণ্ডাৰ ৱে কনষ্ট্ৰাকশ্যন চলি আছে আৰু ধুনীয়াকৈ তে কলৰো খেতি কৰিছে চাপ ইয়াতে ধুনীয়াকৈ এই দেখিব পাৰিছে কলৰ এই কলৰ বাগিচা কৰিছে ধুনীয়াকৈ তো এইফালৰ পৰা মজা আৰু চাংঘৰটো দেখাই দিওঁ ভিউ মজা হা অ'কে আৰু এটা বস্তু জিপলাইনো মান আছে দে মই লক্ষ্য কৰা নাছিলোঁ বাট এইটো চিলড্ৰেনছৰ কাৰণে হয় জিপলাইন এইটো কেবুল ৱায়াৰ এটা আছে দেখিছোঁ এইটো কেবুল ৱায়াৰ ধুনীয়াকৈ এইটো চিলড্ৰেনছৰ কাৰণে জিপলাইন বনাইছে বেছি দূৰো নহয় 100 মিটাৰ্ছ হ'ব 100 ইয়াৰ্ছ তো ধুনীয়া লাগিছে এইটো এটা চাংঘৰ কোনোবাই তো গাইজ এইটো আছিলে ফুলবাৰীৰ পৰা ওদালগুৰিৰ পৰা এটা সৰু চাই ভিডিঅ' নতুনকৈ টুৰিজিমৰ এগ্ৰ' টুৰিজিমৰ এটা ৰিজৰ্ট অপেনিং হৈ আছে বড়োলেণ্ড টুৰিজিমৰ আণ্ডাৰত তো আপডেট পাই থাকিব কেতিয়া অপেনিং হয় মই জনাম আৰু চাই থাকিব এনেকুৱা বিভিন্ন ধৰণৰ ব্লগছ আৰু বড়োলেণ্ড টুৰিজিমৰ ওপৰত য'ত য'ত নতুন নতুন পদক্ষেপ লৈ আছে তো ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব কিয় বহুত কষ্ট লাগিছে আমি বহুত পাহাৰ ওপৰত আছোঁ নিশ্চয় গম পাইছে আপোনালোকে এইটো ভিউ দেখা পায় গম পাইছে কিয়কি কিমান ওপৰত আছোঁ তো বেছি দেৰি নকৰোঁ আৰু সোনকালে যাওঁ তো ইয়াতে আপোনাৰ খোৱা লোৱাৰ ব্যৱস্থা আছে তো ভিডিঅ'টো চাই যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব দেই